ঔষধৰ দাম কমিল, আলু পিঁয়াজৰহে দাম নকমিল। সুৰাপাইৰ সুখ, গৃহিণীৰ দুখ। চৰকাৰৰ জেব গৰম হ'ব, ৰাইজৰ হৈছে খালি। সুৰাপান স্বাস্থ্যৰ বাবে হানিকাৰক, সুৰাৰ পৰাই সৰ্বাধিক ৰাজহ আহে চৰকাৰৰ ঘৰলৈ। কিন্তু সুৰাৰ দাম বৃদ্ধিৰ ফলত ৰাজ্যত কমিছিল সুৰাৰ বিক্ৰী, ৰাজকোষলৈ ধনৰ সুত হৈছিল ব্যাহত। সেয়ে চৰকাৰে হ্ৰাস কৰিলে সুৰাৰ দাম। পিছে নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ বজাৰত জ্বলা জুই দেখা নাই চৰকাৰে। গেলামালৰ পৰা পাচলি বজাৰলৈ, চাউলৰ পৰা বিস্কুটলৈ, ঔষধৰ পৰা প্ৰসাধনৰ কাজল পাতলৈ, সকলোতে দাম বাঢ়িছে যদিও কোনোকালে এইবোৰ বস্তুৰ দাম যেন নকমিবই। শেহতীয়াকৈ আলু পিঁয়াজৰ দাম বৃদ্ধিয়ে জ্বলা কলা খুৱাইছে জনতাক। ৰাজ্যত 55ৰ পৰা 60ৰ পৰা 65 টকালৈ বৃদ্ধি পিঁয়াজৰ দাম। পিঁয়াজ লৈ ওলাইছো, পিঁয়াজৰ দাম বহুত কৈছে। 60 টকা দি পিঁয়াজ খাব নোৱাৰে, তাকো পিঁয়াজবোৰ গেলা, উপায় নাই। প্ৰতিবিধ সামগ্ৰী এটা কিনিবলৈ চিন্তা কৰিব লাগিব মুঠতে। আলুৰ দাম 40ৰ পৰা 50 টকালৈ, ঠাই আৰু কোৱালিটি বিশেষে 50 টকাও হৈছে। পশ্চিমবংগ চৰকাৰে অসমলৈ আলুৰ ট্ৰাক অহাত বাধা দিয়াৰ পৰাই আলুৰ দাম হুৰাহুৰে বাঢ়িছে। অসম বংগ সীমান্তৰ সমীপৱৰ্তী গোঁসাইগাঁৱৰ সাপ্তাহিক বজাৰত গ্ৰাহকেটোৱে ধোৱা কোৱা দেখিছেই, সৰু সুৰা বেপাৰীও ক্ষুব্ধ হৈ পৰিছে। বংগ সীমান্তত 200-300 টকা ঘোষ দি পাৰ কৰাব আলু পিঁয়াজৰ বস্তা, যাৰ বাবে দাম বাঢ়িছে সামগ্ৰীৰ। বেংগল থেকে আলু আসতে দিচ্ছে না, আপনার ঘুষ টুস দিয়ে আলু আসতেছে, তার জন্য আলুর দামটা বাড়ছে। এখন বর্তমান খুচরা 35 টাকা, পাইকারি হচ্ছে 30-32 টাকা। আপনার বস্তা প্রতি লাগে 200-300-500, এটা ঠিক নাই। যখন যে থাকে তখন এই বেঙ্গলে গোঁসাইগাঁওর বাজারত আলুর দাম 35 টাকার পর 40 টাকা, বাকি আদা নহরু পিঁয়াজর দাম আকাশলঙ্ঘী। গ্রাহকৰ অভিযোগ, লোকসভা নির্বাচনের পিছরে পড়ায় দাম বাড়িছে সকলো সামগ্রীর, মূল্য বৃদ্ধির বাবে বেপারী সকলোরও হয়েছে লতি ক্ষতি। পিঁয়াজর দাম বাড়িছে, নহরুর দাম বাড়িছে, আপনার আলুর দামটাও বাড়ি গেছে। যে সরকারের যাতে যান আমার এই মূল্য বৃদ্ধি, আমি তো সাধারণ জনতা, মূল্য বৃদ্ধিটা যাতে যান কম হয়। মঙ্গলদৈতো পিঁয়াজর দামে কন্দুয়াইছে গ্রাহকক, কিন্তু দাম কিয় বাঢ়িছে তার কোনো উত্তর নাই কারো হাতত। মূল্যবৃদ্ধি নিয়ন্ত্রণ করার বাবেও যেন কোনো উদ্যোগ নাই সরকার প্রশাসনের। পিঁয়াজ তো 60 টাকা কেজি, আলু তো আপনার 40 টাকা, আমি তো গরিব মানুষ চলায় টান হয়েছি। পিঁয়াজ কি দর? 60 টাকা। ইপিনে পাচলি বজাৰত 60 টকাৰ তলত একো পাচলি পাবলৈ নাই। মুখ্যমন্ত্রী অলপতে কৈছিল বানপানীৰ বাবে বাঢ়িছে পাচলিৰ দাম। শাক পাচলি বানপানী এতিয়া কমি গল যিহেতু, লাহে লাহে বজাৰৰ দামটো কমি আহিব। বানপানীৰ সময়তো কাৰো শাক পাচলি নাথাকে, সবৰ বাৰীত পানী উঠি থাকে, আৰু শাক পাচলি সংৰক্ষণৰ কাৰণে তেনেকুৱা কোল্ড ষ্টৰেজৰো ব্যৱস্থা নাই, আৰু এই মাহৰ পৰা দামবিলাক লাহে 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 কমা আৰম্ভ হয়। কিন্তু আলু পিঁয়াজৰ দাম চৰকাৰে কিয় নিয়ন্ত্ৰণ কৰিব পৰা নাই, সেয়াহে ৰহস্যজনক। চাউলৰ বৰ্ধিত দাম কিয় ৰোধ কৰিব পৰা নাই, সেয়া চিন্তনীয় বিষয় হৈ পৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।